Hello everyone. এইটো ভিডিঅ'ত আমি দেখাম আমাৰ ৱেবছাইটটো আৰু আপোনালোকে কোৰ্সটোত কি শিকিব বেসিক কোৰ্স আৰু এডভান্স কোৰ্সটোত আপোনালোকে কি শিকিব আৰু লগতে আমাৰ ডেমো ক্লাছ কিটা আপুনি কেনেকৈ চাব পাৰিব সেইকিটা আমি দেখাই দিম সো আমাৰ ৱেবছাইটটো হৈছে www.mmaonline.in তো ৱেবছাইটটো যোৱাৰ পিছত এনেকৈ আপোনালোকলৈ খোল খাব ষ্টক মাৰ্কেট অসমীয়াত শিকক তো এইটো আমাৰ ক্লাছৰুমৰ ফটো আমি দি ৰাখিছোঁ লগতে আমাৰ দুটা কোৰ্স আছে দেখা পাইছে সো বেসিক কোৰ্সটো আমাৰ আসামিজ ল্যাঙ্গুৱেজত আছে আৰু এডভান্স কোৰ্সটো আপোনালোকৰ ইংলিছত আছে মানে আপুনি হিন্দী আৰু ইংলিছ মিক্সত পাব ওকে সো এটা কিছুমান আমি ফটো দি ৰাখিছোঁ যদি আপোনালোকে আমাৰ লগত হোৱাটছএপত কন্টেক্ট কৰিব বিচাৰে এই লিংকটো ক্লিক কৰিলে হ'ল সো এতিয়া আমি চাম বেসিক কোৰ্সটো ডেমো ক্লাছ আমি কেনেকৈ চাব পাৰোঁ সো ইয়াতে ডেমো ক্লাছ ওকে তো ইয়াতে গৈ আপুনি ডেমো ক্লাছটো চাব পাৰে সো এটো হৈছে আমাৰ ডেমো ক্লাছ সো ইয়াতে আপুনি দেখা পাইছে মডিউল 1 মডিউল 2 মডিউল 3 মডিউল 4 এনেকৈ ফাইনেল মডিউল 5 লগতে প্ৰেক্টিকেল ক্লাसेस আৰু ৰেগুলাৰ আমাৰ ক্লাছ হৈ থাকে সানডে লাইভ ক্লাছ হয় আপোনাৰ তাতে আপুনি ৰেগুলাৰ ক্লাसेसখিনি পাই থাকিব তো মডিউল 1ত কি আছে যে আমি প্ৰথমতে আহিও ষ্টক মাৰ্কেটত কিয় পইচা লগাব লাগে আপোনালোকে ট্ৰেডাৰ হ'বলৈ কি লাগিব ট্ৰেডিংৰ সাইড ইনকাম কেনেকৈ কৰিব পাৰি প্ৰকৃততে ষ্টক মাৰ্কেট কি হয় ষ্টক মাৰ্কেট সম্পৰ্কে মানুহৰ কিছুমান ভুল ধাৰণা আছে সেই ভুল ধাৰণাসমূহ কেনেকুৱা ধৰণৰ ভুল ধাৰণা আছে ট্ৰেডিংৰ ইনভেষ্টমেন্টৰ পাৰ্থক্যটো কি হয় ট্ৰেডিং কেনেকৈ আৰম্ভ কৰিব লাগে আৰু টু একাউণ্ট থিওৰি কি হয় মডিউল 2ত আপুনি ষ্টক মাৰ্কেটৰ পাৰ্টিসিপেন্টছৰ বিষয়ে গম পাব যে ষ্টক মাৰ্কেটত কোন থাকে স্মাৰ্ট মানি কি হয় ষ্টক মাৰ্কেটত কেনেকৈ এটা ট্ৰেড হয় আপাৰ সাৰ্কিট লোৱাৰ সাৰ্কিট কি হয় ট্ৰেডিং টাইপস বিভিন্ন ধৰণৰ ট্ৰেডিং কি হয় ট্ৰেডিং সেগমেন্টস বলে কিহত আপুনি ট্ৰেডিং কৰিব নেক্সটটো আহিছে টেকনিক্যাল এনালাইসিস ফৰ বিগিনাৰ্স সো টেকনিক্যাল এনালাইসিস কি হয় তিনটা ক্যান্ডেলষ্টিক প্যাটাৰ্ন আমি শিকাইছো যিকিটা মাৰ্কেটত খুব ধুনীয়া কাম কৰে ইম্পৰ্টেন্ট প্ৰাইস প্যাটাৰ্নস ট্ৰেন্ড লাইন ৰেজিস্ট্যান্স সাপোৰ্ট ভলিউম এনালাইসিস কেনেকৈ কৰিব লাগে মুভিং এভাৰেজ কি হয় ডাইভাৰজেন্স কি হয় এই গোটেই কথাখিনি শিকিব পাৰিব নেক্সট ৰিস্ক মেনেজমেন্ট এণ্ড ট্ৰেডিং ডিসিপ্লিন যে ৰিস্ক মেনেজমেন্ট কি হয় কেনেকৈ আপুনি আপোনাৰ ৰিস্ক কম কৰিব পাৰিব আৰু ডিসিপ্লিন যেটো ষ্টক মাৰ্কেট ট্ৰেডিংত আটাইতকৈ প্ৰয়োজনীয় বস্তু নেক্সট আপুনি প্ৰেক্টিকেল ক্লাसेस পাব 7টা প্ৰেক্টিকেল ক্লাছ আছে তো এই প্ৰেক্টিকেল ক্লাছ কিটাত আমি দেখাইছো চাৰ্টখন কেনেকৈ এনালাইসিস কৰিব শিকিব লাগে ট্ৰেডিং ভিউ ৱেবছাইটত গৈ তো আপুনি হেখিনি বস্তুখিনি গম পাব নেক্সট আটাইতকৈ যেটো ইম্পৰ্টেন্ট বস্তু হেতু হৈছে ফাইনেল মডিউল যে স্টেপ বাই স্টেপ আমি গাইডেন্স দিছো যে গুটি কথাখিনি শিকাৰ পিছত আপুনি কেনেকৈ আগবাঢ়িব লাগে ষ্টক মাৰ্কেটৰ ফালে আৰু তাৰ পিছত ৰেগুলাৰ এটা এনেকুৱা নহয় যে লাৰ্নিংটো আপোনাৰ ইয়াতে শেষ হৈ যাব এনেকুৱা নহয় আমি সানডে আপোনাক লাইভ ক্লাছ প্ৰভাইড কৰো তো তাত আপুনি ৰেগুলাৰ ক্লাसेছ আৰু ট্ৰেডিং আপডেটস পাই থাকিব আমাৰ জুমত আৰু গুগল মিটত এই দুটাতে আমাৰ ক্লাছেছবোৰ হয় তো আপুনি লাইভ ক্লাছেছখিনি পাব প্লাছ এই কোৰ্সখিনি কৰাৰ পিছত আপোনাৰ যদি কিবা ডাউট আহে তেতিয়া আপুনি যদি আমাৰ যোৰহাটৰ ক্লাছৰুমত আপুনি আহিব বিচাৰে আহিব পাৰে সানডে আমাৰ ক্লাছৰুম ডাউট সলভিংৰ কাৰণে খোলা থাকে তো আপুনি সানডে আমাৰ ক্লাছৰুমত আহি ডাউট ক্লিয়াৰ কৰিব পাৰে ওকে আৰু লগতে আপোনাক আমাৰ হোৱাটছএপৰ যেটো আমাৰ চেনেল হয় প্ৰিমিয়াম চেনেল তাত আপোনাক এড কৰি দিয়া হ'ব তাত আমি নিজে কোড ট্ৰেড কৰি আছো সেই গুটে কথাখিনি আপোনালোকক আপডেট দিয়া হ'ব আমাৰ কিমান প্ৰফিট হৈছে আমাৰ কিমান লছ হৈছে আপুনি যদি আমাৰ ফ্ৰী কমিউনিটিটো যোগদান কৰিব বিচাৰে আপুনি ডেসক্ৰিপচনত লিংক পাব তো লিংকত ক্লিক কৰিব আৰু লগতে কোৰ্সটো ললে আপুনি আমাৰ প্ৰিমিয়াম চেনেলত আপোনাক এড কৰা হ'ব তাত আপুনি আমাৰ গুটে ডিটেইলছ পাব যে আমি কোড কিমান প্ৰফিট কৰি আছো ঠিক আছে সো এটো হৈ গৈছে আমাৰ বেসিক কোৰ্সৰ overview next আমি চাম আমাৰ এডভান্স কোৰ্সৰ সিলেবাসখন কি হয় তো এডভান্স কোৰ্সত আপুনি কি কথা শিকিব পাৰিব হেখিনি আমি দেখাম তো এডভান্স কোৰ্সৰ সিলেবাসখনত প্ৰথমতে আপুনি আমাক টেকনিক্যাল এনালাইসিস আমি ইন ডেপথত গৈছো যে টেকনিক্যাল এনালাইসিস এজন প্ৰফেশনাল ট্ৰেডাৰ হ'ব কাৰণে যিখিনি লাগে হেখিনি আমি শিকাইছো ইয়াত সো ডাউ থিওৰি এলিয়ট ৱেভ থিওৰি ফিবোনাকি ইন ট্ৰেডিং সেন্ট্ৰাল পিভট ৰেঞ্জ আৰু মাৰ্কেট প্ৰফাইল এণ্ড অৰ্ডাৰ ফ্লো এনালাইসিস তো এটো বহুত ইম্পৰ্টেন্ট হয় আটাইতকৈ মোস্ট ইম্পৰ্টেন্ট টুল টু লাৰ্ন ইন দ্য মাৰ্কেট দ্যাট ইজ মাৰ্কেট প্ৰফাইল আৰু অৰ্ডাৰ ফ্লো এনালাইসিস তো এটো যদি আপুনি ভালকৈ শিকি লয় আপোনাৰ ট্ৰেডিংৰ একুৰেসি বহুতখিনি ইমপ্ৰুভ হ'ব নেক্সট ফান্ডামেন্টাল এনালাইসিস ফৰ ডিপ ডাইভ তো ইয়াতে আপুনি ফান্ডামেন্টাল এনালাইসিসৰ ফাইনান্সিয়েল ষ্টেটমেন্টছ এনালাইসিস এডভান্স ৰেশিও এনালাইসিস ফৰেনচিক একাউন্টিং এনুৱেল ৰিপৰ্টছ
মোডছ ভেলুৱেশ্যনছ আৰু এই গোটেই কথাখিনি শিকাৰ পিছত আপুনি কেনেকৈ আপোনাৰ নিজৰ পৰ্টফলিঅ'টো বনাব পাৰিব সেইখিনি আমি ডিছকাছ কৰিছোঁ তাৰপিছত আমাৰ কেছ ষ্টাডিজ আৰু কণ্টিনিউৱাছ ক্লাছেছ হৈ থাকিব যিটো যেনেকৈ আমি বেছিক কৰ্চত আমি ৰেগুলাৰ আপডেট দি থাকোঁ অ'কে চ' এইটো হৈছে আমাৰ এডভান্স কৰ্চটো কিন্তু এজন বিগিনাৰ কাৰণে প্ৰথমতে তেওঁ বেছিক কৰ্চটো কৰি লোৱাটো প্ৰয়োজন তাৰপিছত তেওঁলোকে এডভান্স কৰ্চটোলৈ যাব পাৰিব চ' আপুনি যদি কৰ্চটো আপুনি আৰু কিবা জানিবলগীয়া আছে আমাৰ ডেছক্ৰিপশ্যনত আপুনি আমাৰ হোৱাটছএপৰ লিংক পাব বা এইটো ৱেবছাইটত আপোনাৰ হোৱাটছএপৰ লিংক আছে আমাক হোৱাটছএপ কৰি আপুনি সুধিলেই হ'ল গোটেই কথাখিনি আমি আপোনাক ভালদৰে বুজাই দিম